নমস্কার এটা ব্রেকিং নিউজৰ হৈতে ষ্টুডিঅট মই নবকুগা আৰু আপোনালোকে চাই আছে দি কস কারেন্ট দেখজুৰি অব্যাহত আছে পিএফআই বিৰোধী অভিযান আৰু মঙ্গলবাৰে অসমত গ্ৰেপ্তাৰ কৰা হৈছে 25 গৰাকী পিএফআই নেতা সদস্যক আৰক্ষী পুৱাই এই নেতা সদস্যসকলক গ্ৰেপ্তাৰ কৰে আৰু অসম আৰক্ষী হদৰি কৰিছে এই তথ্য জনাইছে অভিষেকে মুহূৰ্ত দি কস কারেন্ট দৰ্শকসকলক যে অসমত 25 গৰাকী পিএফআই সদস্য বা নেতা সদস্যক গ্ৰেপ্তাৰ কৰা হৈছে আৰু দেখজুৰি অব্যাহত আছে এই পিএফআই বিৰোধী অভিযান গোৱালপাৰা জিলাৰ 10 গৰাকী নেতাক গ্ৰেপ্তাৰ কৰা হৈছে আৰু তাৰ সমান্তৰালকৈ কামৰূপত 5 গৰাকী নেতা সদস্য গ্ৰেপ্তাৰ কৰা হৈছে ধুবুৰীত 3 গৰাকীকৈ নেতা সদস্যক গ্ৰেপ্তাৰ কৰিছে অসম আৰক্ষীয়ে আৰু অসমত 25 গৰাকী পিএফআই নেতা সদস্যক গ্ৰেপ্তাৰ কৰা হৈছে আৰু বৰপেটাত 2 গৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে আৰু বাক্সা জিলাত 2 গৰাকীকৈ পিএফআই নেতা সদস্যক এই মুহূৰ্তলৈকে গ্ৰেপ্তাৰ কৰা হৈছে আৰু দৰং উদালগুৰি করিমগঞ্জত এজনকৈ সদস্য গ্ৰেপ্তাৰ কৰা হৈছে এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ জনাইছো যে দেশজুৰি অব্যাহত আছে পিএফআই বিৰোধী অভিযান আৰু মঙ্গলবাৰে অসমত গ্ৰেপ্তাৰ কৰা হৈছে 25 গৰাকীকৈ পিএফআই নেতা সদস্য আৰক্ষীয়ে পুৱাই এই নেতা সদস্যসকলক গ্ৰেপ্তাৰ কৰে আৰু অসম আৰক্ষীয়ে এই 25 গৰাকী পিএফআই নেতা সদস্য গ্ৰেপ্তাৰ কৰা তথ্য প্ৰকাশ কৰিছে আৰু গোৱালপাৰা 10 গৰাকী কামৰূপত 5 ধুবুৰীত 3 বৰপেটাত 2 বাক্সাত 2 দৰং উদালগুৰি করিমগঞ্জত এজনকৈ সদস্যক গ্ৰেপ্তাৰ কৰা হৈছে মুঠ অসমত 25 গৰাকী পিএফআই নেতা সদস্যক অসম আৰক্ষীয়ে এই মুহূৰ্তলৈকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু দেশজুৰি অব্যাহত আছে এই পিএফআই বিৰোধী অভিযান উল্লেখযোগ্য যে দেশত পুনৰ 170 গৰাকী অৰ্থাৎ 70 জনতকৈ অধিক পিএফআই নেতা কৰ্মীক আটক কৰা হৈছে আৰু দেশজুৰি পুনৰ পিএফআই এই বিৰোধী অভিযান অব্যাহত আছে দেশৰ 7খন ৰাজ্যত চলিল পিএফআই বিৰোধীৰ অভিযান দেশত 170 জনতকৈ অধিক পিএফআই কৰ্মীক বৰ্তমানলৈকে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে দেশৰ 7খন ৰাজ্য ক্ৰমে উত্তৰ প্ৰদেশ মধ্য প্ৰদেশ গুজৰাট অসম কৰ্ণাটক দিল্লী মহাৰাষ্ট্ৰত পিএফআই বিৰোধী অভিযান আৰক্ষীৰ আৰু সমগ্ৰ দেশতে 170 জনৰো অধিক পিএফআই কৰ্মীক আটক কৰিছে আৰক্ষীয়ে আৰু তাৰ সমান্তৰালকৈ অসমত 25 গৰাকী পিএফআই নেতা সদস্য বৰ্তমান অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে উল্লেখযোগ্য যে গোৱালপাৰাত 10 গৰাকী আৰু কামৰূপত 5 গৰাকী ধুবুৰীত 3 গৰাকী বৰপেটাত 2 বাক্সাত 2 দৰং উদালগুৰি করিমগঞ্জত 21জনকৈ পিএফআই নেতা বা সদস্য সক্ৰিয় সদস্যক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে অসম আৰক্ষীয়ে আৰু আজি পুৱাই অৰ্থাৎ মঙ্গলবাৰৰ দিনাৰ পুৱাই অসম আৰক্ষীয়ে এই তথ্য প্ৰকাশ কৰিছে যে অসমত 25 গৰাকী পিএফআই নেতা সদস্যক অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু দেশজুৰি অব্যাহত আছে এই পিএফআই বিৰোধী অভিযান আৰু সমগ্ৰ দেশতে দেশৰ 7 ৰাজ্যত চলিছে এই অভিযান এনআই আৰু চিবিআই এই তদন্ত বা এই অভিযান চলাইছে আৰু তাৰ পৰিপ্ৰেক্ষিতত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে সমগ্ৰ দেশতে 170 অধিক পিএফআই নেতা সদস্যক আৰু তাৰ সমান্তৰালকৈ উল্লেখযোগ্য যে অসমত গ্ৰেপ্তাৰ কৰা হৈছে 25 গৰাকী পিএফআই নেতা সদস্যক আৰু অসম আৰক্ষীয়ে এই কথা পুৱাই এই নেতা সদস্যসকলক গ্ৰেপ্তাৰ কৰাৰ কথা অসম আৰক্ষীয়ে সদৰি কৰিছে